Hello guys, welcome back to my YouTube channel. Jonali Gogoi in the video of Apnar Hokolke Punorbar Swagatam Janaisu. Asha koru video ti sa bhal hobo jodi bhal pa like koriba comment koriba. Logote channel tu jodi prothom bar babe saise ta subscribe koriba. Eta video tu mane past time ot shoot korisu. Aru mane ki aji mane dinu thanda thanda lagise dauriya koriba niki hetu karone dupatta khan meriyai asu. Kheti din pura kheti lagi thoka hoise moi pothar jua nai mae kole duita lora lokon moi nuaru moi jao kole moi jao boli koisilu aka manuhe bhabi pase hahak joni pothar te boike pura video banai ase kintu hetu na hoy moi koisu dudinu kolo mae nalage moi jao boli kose karon duita ke hoyu amoni hoy moi mak je etia hetu kane nokorile na koribo laga hoy na aru moi ghor thakile ki hoy bhat pani bonwa hokol bu koi bahi kam bu koi lora চাওঁ কিন্তু মা থাকিলে নহ'ব অকল ল'ৰাকেইটাৰ লগতে লাগি থাকিবলৈ বাকী কাম একো নোৱাৰে মই এতিয়া ঘৰ চাফা কৰা কাপোৰ কানি মানে চব সকলোৱে কৰোঁ সেইটো কাৰণে ভাল হৈছে নহ'লে পথাৰ পৰা আহি আকৌ এইবোৰ কৰা মানে কিবা ভাগৰ লাগে ন তাতে এবাৰ বোকা বোকা অকণমান আছে সেইটো কাৰণে তো সেয়াই আৰু সেইকাৰণে ভিডিঅ' দিয়া হোৱা নাই আৰু মোৰ মোবাইলটো অকণমান প্ৰব্লেম হৈছে আটাচ নোহোৱা হৈ গৈছে মোবাইলটো মনে পেলালে এইটো ভাল কৰিব লগা হৈ আছে যাব পৰা নাই খেতিৰ দিন যে সেইটো কাৰণে যোৱা নাই আৰু যাম আৰু তো আজি ভাবিলোঁ প্ৰশ্ন কেইটামান উত্তৰ দি দিওঁ কেইটামান ভিডিঅ'ত মানে কমেণ্ট মোৰ ঘৰ ক'ত বুলি সুধিছে মোৰ ঘৰ ধমন কচলো টিংখাঙৰ ওচৰত আৰু মাইনা মুনমুনৰ কথা সুধিছে তেওঁলোক জুৰুৱা হয় নেকি বুলি সুধিছিলে তেওঁলোক জুৰুৱা নহয় তাহাঁতি দেউতা মানে কি এবছৰ গেপ এটা বছৰ মানে আগা পিছে আৰু মাইনাৰ পাছতে এবছৰ পাছতে মুনমুন হৈছে লওঁ বুলি আচলতে লোৱা নাছিলোঁ ভগৱানে দিছে আৰু এতিয়া কি কৰে টেষ্ট কৰি চাইছিলোঁ ধৰা নপৰিল মানে তাহাঁতৰ কাহিনী এটা আছে মানে বহুত দীঘল সেইটো ক'বলৈ হ'লে বেলেগ ভিডিঅ'ত এটা জন্মৰ কাহিনী মই বেলেগ বেলেগকৈ কৰিম আৰু কাহিনী বুলিয়ে কৈছোঁ মানে বহুত মানে বেলেগ বেলেগ কথা এইখিনি বহুত দীঘলীয়া কথা মানে তো সেইটো কাৰণে আমি টেষ্ট কৰি চাইছিলোঁ মই যেতিয়া পেৰেণ্টছ হোৱা নাছিলোঁ তেতিয়া টেষ্ট কৰিছিলোঁ ঘৰতো কৰিলোঁ আৰু হস্পিটেলতো কৰিছিলোঁ কিন্তু টেষ্টত ধৰা নপৰিল দুবাৰো কৰিলোঁ তিনিবাৰতহে মানে যেতিয়া গ'লোঁ মই নিজে গম পালোঁ তেতিয়া মানে পাঁচমাহ হৈ গ'ল গ'লোঁ নিজে গম পাওঁ ন পেটত ঢাক ঢাক কৰি থাকে যে তো কৰিবলৈ আৰম্ভ কৰিছিলে তো তেতিয়া মই গ'লোঁ তেতিয়াও তাত টেষ্ট কৰালে সেইটো বেয়া আছিল নে কি নাজানো যিটো পেচাব পৰীক্ষা কৰিব দিয়ে যে তেতিয়া নুঠিলে তাৰপিছত ক'লে কি আল্ট্ৰাচাউণ্ডৰ কাম চলি আছে ব'লা তুমি আল্ট্ৰাচাউণ্ড কৰিবলৈ কাৰণে ক'লে তো আল্ট্ৰাচাউণ্ড কৰিবলৈ গ'লোঁ তাৰপিছত তাত মানে তেতিয়া ধৰা পৰিছে আৰু মোৰ ইমান চকুপানী ওলাই গৈছে মানে বেয়া লাগিছে কাৰণ মাইনা সৰু হৈ আছে ন সেইটো কাৰণে বহুত বেয়া লাগিছে তাৰপিছত ক'লোঁ মই যে নালাগে বুলি কৈছোঁ ডাক্তৰনীজনীক আৰু এতিয়া নলওঁ যিহেতু মাইনা সৰু হৈ আছে আৰু মোৰ বহুত প্ৰব্লেম হ'ব ঘৰত কি কয় মানুহ কমটি আমাৰ ন অকল মা কোনে কাক চাব কোনে কি কৰি দিব সেই বুলি আৰু তো হাজবেণ্ডটো মোৰ লগত লাগি থাকিলে নহ'ব কাম কৰিব লাগিব ঘৰ চলাব লাগিব তো সেইটো কাৰণে ক'লোঁ কিন্তু ডাক্তৰনীজনী মান্তি নহ'ল মানে ক'লে তুমি বহুত কষ্ট পাবা আৰু মোৰ নিজৰে বেয়া লাগে যেনেকৈ জীয়া মাছ এটা মাৰিলে ধপ ধপ কৰে তেনেকুৱা কৰে দেখিলেই মোৰ বেয়া লাগি যায় বুলি কৈছে আৰু তো ময়ো ভয় খালোঁ তথাপি মানে যেনেকৈ হ'লেও কৰি দিয়ক বুলি যুঁজবস্তি কৰিছিলোঁ দুদিনো গ'লোঁ কিন্তু পাছদিনাখন আকৌ ক'লোঁ যেনে তেনে কৰি দিয়ক বুলি তেওঁৱে নিজে ক'লে এনেকৈওতো ল'ৰা ডাঙৰ কৰে বহুতে কৰিছে তুমিও কৰাচোন বোলে সেনেকৈ বুলি ক'লে একে কোবতে ভালেই হ'ব বোলে সেনেকৈ বুলি ক'লে মই ক'লোঁ হ'লেও পাছৰ কথা পাছত চিন্তা কৰিম কিন্তু এতিয়া মোৰ নিজৰ দিগদাৰ হ'ব সেনেকৈ বুলি আৰু ল'ৰাটো বহুত কষ্ট পাব বুলি ক'লোঁ সিও সৰু হৈ আছে বুলি ক'লোঁ ক'লোঁ কোৱাৰ পাছতো তেওঁ ক'লে পাৰিবা চেষ্টা কৰা বহুত আছে তোমাৰ দৰে সেনেকৈ ক'লে আৰু চাবা এই ভাল হ'ব বুলি ক'লে আৰু তো সেনেকৈ আৰু হাজবেণ্ডকো ক'লোঁ তেওঁৰ মানে ক'লে যে কষ্ট পাব বুলি সেই বুলি আৰু তথাপিও সেনেকৈয়ে থাকক বুলি কোবতে মানে দুবদানী চুবদানী লৈ আহি পূৰা মানে মাইনাৰ খোৱা বস্তু বেলেগ কৰিলোঁ যিহেতু খোৱা বন্ধ কৰি দিলে বেলেগ বস্তু আনি মেলি তেনেকৈ আৰু হৈ গ'ল সেয়াই আৰু হাজবেণ্ডৰ কথা সুধিছিলে মানে মাইনাহঁতৰ কথাখিনি তো তেনেকৈ আৰু বাকী কথাখিনি মই তাহাঁতৰ জন্মৰ কাহিনী বেলেগ বেলেগকৈ এটা এটা বনাই দিম এইটোতে কৰিলে বহুত দীঘল হৈ যাব তো সেইটো কাৰণে আৰু কি বুলি কয় হাজবেণ্ডৰ কথা সুধিছিল নেকি ক'ত থাকে তেওঁৰ বাহিৰত থাকে বহুত জল্দি আহিব আগতে এদিন আহিব বুলি মই কৈছিলোঁ বহুত দিন হ'ল ছমাহমানৰ আগতে কৈছিলোঁ নেকি কিন্তু আহিব নোৱাৰিলে যিহেতু তাত মানে মানুহ কমটি আছে দেখি মালিকে পঠাব টান পালে যিহেতু কৰি খাবই লাগিব ন এটা কি বুলি কয়
যেহেতু সন্তান ডাঙৰ কৰিব লগা হৈছে কিমান খৰচ আৰু সেইকাৰণে য'তে যেনেকৈ পাৰে কৰিব লাগে মুঠতে ইনত চব ক্ষেত্ৰতে পইচাই ন নিজৰ সুবিধা অনুযায়ী য'ত কাম ভাল তাত সেনেকৈ কৰিছে আৰু তো সেয়াই বাহিৰতে গৈ কৰি আছে সেনেকৈ চলি আছোঁ আৰু কি ক'ম আৰু দুখীয়া মানুহ এনেকৈ কৰি খাব লাগিব তো বাহিৰত আছে খুব জল্দি আহিব এইটো মাহতে আহিব আহিলে নিশ্চয় দেখাম আপোনালোকক ওলাবলৈ লাজ কৰিব পাৰে কিন্তু মই মনে মনে হ'লে দেখাম বাৰু আপোনালোকক তো সেয়াই আৰু আজি ভাবিলোঁ কথাখিনি কৈ দিওঁ কওঁ কওঁকৈ থাকি যায় মানে আৰু কমেণ্টত ক'বলৈ মোৰ দিগদাৰ হয় কাৰণ সিহঁতৰ মামুনমুনক সিহঁতক খুৱাই থাকোঁতে যেতিয়া খুৱাই থাকোঁ তেতিয়াহে মই ভিডিঅ' হ'লেও এডিটিং কৰোঁ এনেকৈ মই এক্সট্ৰা সময় নাই যে মই এডিটিং কৰি থাকোঁ বা কিবা কৰি থাকোঁ তো এতিয়াও সিহঁতক খুৱাই মেলিয়ে মই ভাবিলোঁ কি আজি ভিডিঅ'টো কৰি লওঁ কাৰণ বেলেগ কামো এতিয়া নাই আৰু মোৰ সেইটো কাৰণে কৰি লৈছোঁ কাম চাম কৰি আজৰি হয় ভিডিঅ'টো কৰি পেলাই কথাখিনি বোলো কৈ দিওঁ সেইটো কাৰণে তো এয়াই আছিল আজি ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তো আজিলৈ আহিছোঁ নতুন ভিডিঅ'লৈ মই জনালে পুনৰ আপোনালোকৰ মাজিলৈ আহিম বাই বাই।